ইউটিউব চেনেলৰ আন এটি ষ্টাডি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া ৰাতিপুৱাৰপৰা 8টা বাজিছে, মই পঢ়িবলৈ লৈছোঁ আজি ৰিজনিং। আৰু ৰিজনিং পঢ়াৰ লগে লগে ভিডিঅ'টো এইখিনিতে আৰম্ভ কৰি দিছোঁ, তেতিয়াহ'লে ভিডিঅ'টো চাই গৈ থাকিব আৰু বাকীখিনি কথা ভিডিঅ'টোৰ শেষলৈকে মই মাজে মাজে কৈ গৈ থাকিম। চ' তেন্তে ব'লক ভিডিঅ'টো এইখিনিতে আৰম্ভ কৰি দিছোঁ। ৰাতিপুৱা 7টামান বজাতে উঠিলোঁ। উঠি মুখ হাত ভৰি ধুই ধুনীয়াকৈ চাহ তাহ খাই ল'লোঁ। খাই মই ভাবিলোঁ যে আজি পঢ়া টাইমৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, নহ'লে একেধৰণৰ পেটাৰ্ণ হ'লে আপোনালোকে অকণমান ব'ৰ হৈ যাব। আৰু মোৰ লগৰ এজনীও কৈছিলে যে একেটাই পেটাৰ্ণ বনালে অলপ ব'ৰ লাগে চাই, চ' অকণমান বেলেগ বেলেগ ধৰণৰ বনাবলৈ ট্ৰাই কৰিবি। তো আজি ভাবিলোঁ যে অকল পঢ়াৰ ওপৰতে এইখিনি দেখুৱাওঁ আৰু বেলেগ বাকী একো নেদেখুৱাওঁ। আৰু ৰাতিপুৱা এতিয়া মই পঢ়ি আছোঁ ক্লাছিফিকেশ্যন এণ্ড এনালজি বুলি চেপ্টাৰ এটা আছে, তাৰে সেইখিনি পঢ়ি আছিলোঁ। আৰু এয়া চাওক ক্লাছিফিকেশ্যনৰ চেপ্টাৰ এইটো, আৰু তাৰ আগৰ চেপ্টাৰটো চেপ্টাৰ 4 আছিলে এনালজি। ইয়াৰে থিয়ৰিটিকেল পাৰ্টখিনি মই ধুনীয়াকৈ পঢ়ি লৈছিলোঁ। আৰু এইবোৰ এক্সাৰচাইজেছ দেখিছেনে, এক্সাৰচাইজ চামবোৰ কৰা নাই বাৰু, এইখিনিলৈকে কৰি পেলাই সেইখিনিয়ে কমপ্লিট কৰি থৈ দিছোঁ। বাকী তাৰপিছত আৰু বেলেগ কাম কৰিবলৈ লাগি গ'লোঁ। আৰু আনহাতে দুপৰীয়া খাই মেলি গা পা ধুই ফ্ৰী হৈ এতিয়া 1:15 হৈছে, মই এতিয়া লৈ আহিছোঁ জি কে নোটছৰ কপিখন। বোলো জি কে যিখিনি নোটছ লিখা আছিলে পঢ়াবোৰ ৰিভাইজ কৰোঁ আৰু নতুনকৈ যিবোৰ মই নোটছ বনাইছোঁ তাৰে অকণমান মুখস্থ কৰি লওঁ, কাৰণ পেণ্ডিং হৈ থাকিলে নিজৰ কাৰণেই প্ৰব্লেম যিহেতু। চ' দুপৰীয়া ভাগত মই ডেৰ ঘণ্টামান মই জি কেখিনি পঢ়িছোঁ এনেদৰে, আৰু তাৰপিছত আৰু গধূলিলৈকে আৰু দেখুৱাই গৈ আছোঁ। চেনেললৈ আজি যদি নতুনকৈ কোনোবাই আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু ভিডিঅ'বোৰ কেনেকুৱা হৈছে, কেনেকুৱাকৈ বনাইছোঁ আপোনালোকে কমেণ্টছ কৰি জনাব। আৰু ADRE2.0 প্ৰিপেৰেশ্যন যিহেতু চলি আছে মোৰ, আৰু তাৰ ওপৰত যদি কিবা বেলেগ ধৰণৰ ভিডিঅ' বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, মই তেনেদৰে বনাবলৈ চেষ্টা কৰিম। আৰু মই ভাল কমেণ্টছ কিছুমান পাইছোঁ যে এনেকুৱা ধৰণৰ ষ্টাডি ব্লগ লাগে, চ' সেইটো কাৰণে বনাই গৈ আছোঁ। কিবা যদি ভুল হয় তেতিয়াহ'লে শুধৰাই দিলে ভাল পাম। আৰু এইফালে এতিয়া গধূলি সময়খিনি দেখুৱাওঁ বাৰু, গধূলি 6টা বাজিবলৈ হ'ল, শুই মেলি উঠিলোঁ, উঠি এতিয়া চাহ তাহ খোৱা নাই, চ' ভাবিলোঁ অকণমান পঢ়ি লওঁ। এতিয়া আজি লৈছোঁ মই আসামীয়াৰ বুক পঢ়িবলৈ, আৰু আসামীয়াৰ বুকৰ মই কালচাৰ ট্ৰেডিশ্যন তাৰে ওপৰতে মই এটা চেপ্টাৰ্ছ যি মানে কিছুমান টপিকছ আছে আৰু সেইবোৰ পঢ়ি আছিলোঁ। আৰু বহুত দীঘলীয়া, পটককৈ শেষ নহয় মানে মুখস্থও কৰাটো বৰ দিগদাৰ, আৰু এইফালে পঢ়ি মেলি গ'লেও মানে ৰিডিং মাৰিলেওতো মনত নাথাকে ন, চ' তথাপিও আৰু ৰিডিং মাৰি মাৰি গৈ আছোঁ, তেনেকৈ নোট কৰি কৰি গৈ আছোঁ কিছুমান পইণ্টছ মাজে মাজে, যিমানখিনি মনত ৰাখিব পাৰিছোঁ চাওঁ আৰু কি কৰিব পাৰোঁ নোৱাৰোঁ, তেনেকৈ প্ৰচেষ্টা চলাই আছোঁ। আৰু বাকী আপোনালোকৰ কেনেকুৱা চলি আছে মানে প্ৰিপেৰেশ্যন জনাবচোন কমেণ্টত, জনালে মোৰো ভাল লাগিব যে কিমান কাৰ আগবাঢ়িছে জানিব পাৰিম। মাজে মাজে টোপনি লাগি আছিলে, বিৰাট চাহকাপ খোৱা নাছিলোঁ যে সেইটো কাৰণে মাজতে উঠি গ'লোঁ আৰু চাহ তাহ খাই আহিলোঁ। খাই আহি আকৌ অকণমান পঢ়িবলৈ বহিছোঁ, আধা ঘণ্টামান গেপ লৈছিলোঁ মাজতে। আৰু আজি বেলেগ ছাবজেক্ট নপঢ়িলোঁ দিয়ক, মানে ৰাতি এখনে পঢ়িলোঁ, আসামীয়াৰখনে পঢ়িলোঁ, মানে
এটাৰ পিছত এটা টপিক ওলাই আছে মই বোলো অকণমান বেছিকৈ যদি পাৰোঁ আজি কমপ্লিট কৰি থৈ দিওঁ তেতিয়া আৰু বেলেগ দিনাখন বেলেগ এটা ছাবজেক্ট অলপ বেছি টাইম পঢ়িব পাৰিম কাৰণ বহুত বেছি দিনো নাই যিহেতু ফেব্ৰুৱাৰীলৈকে মানে শুনামতে আৰু এক্সাম হ'বও পাৰে চান্স আছে আৰু সেইটো কাৰণে চ' যিমানখিনি পাৰিছোঁ জলদি ট্ৰাই কৰি আছোঁ কৰিবলৈ এণ্ড ভাবি আছোঁ যে ষ্টাডি আৱাৰ্ছটো অকণমান ইনক্ৰিজ কৰিম তাৰ ওপৰতো আৰু ব্লগছ বনাম মই চ' ৰাতিৰ ভাগত এইখিনি পঢ়িলোঁ আৰু এতিয়া পঢ়ি মেলি আজি ব্লগটো এইখিনিতে সামৰণি মাৰিবলৈ হ'ল আৰু ময়ো যিহেতু উঠিবলৈ হ'ল আৰু টেবুলৰ পৰা ভাত খাবলৈ যাওঁ 10:30 ভাত দিয়ে 10:30 কেতিয়াবা অলপ দেৰিও হৈ যায় বাৰু আজি ভাত বাঢ়িলেই আৰু এতিয়া আপোনাৰ টাইম হৈছে 10:30 টাইম হৈছে এয়া আৰু মই কিতাপ থ'লোঁ সামৰণি মাৰিলোঁ আৰু তাৰ লগে লগে আজি এনচাইক্লোপেডিয়া বুলি চেপ্টাৰটো এইখিনিৰ পৰা আকৌ নতুনকৈ পঢ়িব লাগিব নেক্সট চ' ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব থেংক ইউ